আজি হৈছে মাঘ বিহু উৰুকা। সকলোলৈ মাঘ বিহুৰ শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। মেজিৰ যোগে সকলোৰে জীৱনলৈ আনন্দ কঢ়িয়াই আনক, সকলোৰে অনাগত দিনবোৰ ভালক তাৰে কামনা কৰিছোঁ। এতিয়া মাঘ বিহুৰ কাৰণে সকলো ব্যস্ততা হৈ পৰিছোঁ। আজি ভোজ ভাত একদম পূৰা খাব লাগে, দগৰ পূৰাই খাব লাগে, সেইকাৰণে এতিয়া ব্যস্ত হৈ আছোঁ। এতিয়া মাঘ বিহুত যিহেতুকে খোৱা হয় আলু কচু সকলো খোৱা হয়, মোৱা আলু কাঠআলু আমি কেনেধৰণে খাইছোঁ সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। এতিয়া আহি গ'লোঁ, এতিয়া সেইফালে চোহালত আহি গ'লোঁ। সেয়া দেখিছে এতিয়া এয়া আলু ভাপত দিয়া হৈছে, ইয়াত কাঠআলু মোৱা আলু আৰু ৰঙা আলু আছে, লেপটোত পানী গৰম কৰি আছে। তাৰপাছত হ'ব ঘিলাপিঠা। ঘিলাপিঠা বনোৱা হোৱা নাই, ঘিলাপিঠা বনোৱা হ'ব। কালি বাকীখিনি পিঠা বনোৱা হৈ গৈছে, আপোনালোক দেখাই আছোঁ, দেখাবলৈ চেষ্টা কৰি আছোঁ। বলক ভিডিঅ'টো কণ্টিনিউ কৰি যাওঁ। ফাইনেলি আমাৰ আলু সিজোৱা হৈ গৈছে। এইটো হৈছে শিমলু আলু। আপোনালোকে কাঠআলু বা মোৱা আলু খাইছে, কিন্তু শিমলু আলু বহুতে হয়তো নাই খোৱা। এতিয়া শিমলু আলু এইখিনি লৈ ল'লোঁ খাবৰ কাৰণে। এইফালে গুৰ লৈ লৈছোঁ, গাখীৰ সৈতে খাওঁ, পটাপট পলোঁ। আমাৰ এতিয়া শিমলু আলু খাই আছোঁ, ৰেডি হৈ গ'ল। খুব ধুনীয়া হৈছে খাবলৈ, খুব টেষ্টি। এই দেখিছে একদম আলু নিচিনা, এতিয়া খাই লওঁ পটাপট। কথা আছোঁ, এতিয়া আহি গ'ল বিহু, মাঘৰ বিহুৰ কাৰণে আমি সকলো চিৰা পিঠা আলু খাবলৈ ব্যস্ত হৈছোঁ। তাৰ কাৰণে এতিয়া জোখালত বহি লৈছোঁ, বনাব লাগে মালপোৱা পিঠা, তিলৰ লাড়ু, কিন্তু গোটেইখিনি কেনেধৰণে বনাই সম্পূৰ্ণ প্ৰচেষ্টাৰ লগত দেখাবলৈ চেষ্টা কৰি আছোঁ। আৰম্ভ কৰোঁ, তাৰ কাৰণে এতিয়া পুঠি ল'লোঁ কেৰাহী। ইয়াত দেখিছে কেৰাহী তেল দিয়া হৈ গ'ল। এইফালে দি এতিয়া মালপোৱা পিঠা বনাবৰ কাৰণে এতিয়া এয়া আমাৰ গুলি থকা হৈছে পিঠা। এতিয়া এইখিনি পিঠা গুলি থকা আছে, এতিয়া তেল গৰম হৈ গ'ল, জুইকুৰা অলপ বহাই দিব লাগে। একদম জুইটো যেতিয়া আমাৰ পূৰা হ'ব তেতিয়া বনাবলৈ ভাল হয়। এতিয়া পটাপট পিঠা বনাওঁ বলক। এতিয়া আমাৰ মালপোৱা পিঠা আৰম্ভ কৰিছোঁ দিবলৈ। এতিয়া ইয়াত দেখিছে একদম ধোঁৱাই ধৰি আছে, জুইকুৰিত অকণমান ধোঁৱাই ধৰিব, এতিয়া দিয়া হৈ গৈছে। এতিয়া ফাইনেলি ৱাও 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 পটাপট ফুলি আহিলে, ৱাও এইটো একদম ফুলি আহিলে দিয়াৰ লগে লগ। দেখিছে কেনেকুৱা হাৱাত মালপোৱা পিঠা ফুলি আহিছে, চিটকি আহিছে। এতিয়া বনাই আছোঁ, তাৰপৰা গৰমে গৰমে পিঠা খোৱাৰ যিটো মাদকতা সেইটোৱে সুকীয়া। তাৰপাছত এইফালেদি এইটো লুটিয়াব পৰা হৈ গৈছে, মায়ে এইটো লুটিয়াই দিছে। আকৌ ফুল প্ৰচেছ দেখাই আছোঁ, আজি মই কেমেৰামেন বেকত আছোঁ, মায়ে দাদাই বনাই আছে। এতিয়া জুই একদম পূৰা গপাগপ জ্বলি আছে, জুইত বনা গেছত বনালে ইমান যিটো আমেজটো নাহে, জুইত বনালে একদম বনাই থাকে, খাই থাকা। সেইটো ফাইনেলি এইটো পিঠা হৈ যাব লৈছে। সেয়া ফাইনেলি দেখিছে আমাৰ মালপোৱা পিঠা হৈ গৈছে, এইটো দেখাই আছোঁ লুকছত। আৰু আকৌ ছেকেণ্ডটো দিবৰ কাৰণে আমাৰ পিঠা ৰেডি হৈ আছে। পিঠা এয়া দেখিছে একদম পূৰা এক বটুৱা মালপোৱা পিঠাৰ কাৰণে আমি পিঠাগুড়ি গুলি লৈছোঁ। এতিয়া এই বটুৱা পটাপট বনাব লাগে, তাৰপাছত ঘিলা পিঠা আছে। আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টোত সম্পূৰ্ণ প্ৰচেছটো দেখাই যাবলৈ চেষ্টা কৰি আছোঁ। এতিয়া আপোনালোকক পিঠা বনোৱা একদম লাইভ দেখাই আছোঁ। এয়া পিঠা বনি আছে, আমি গৰমে গৰমে এতিয়া পিঠা টেষ্ট কৰি আছোঁ। এয়া চাওক গৰমে গৰমে পিঠা খোৱাৰ যিটো মাদকতা, সেইকৈ বেলেগ একদম গৰমে গৰমে আমি খাই আছোঁ। খুব টেষ্টি হৈছে মালপোৱা পিঠাটো, ধৰা ঠাণ্ডা হ'লে পিঠাৰ টেষ্টটো পোৱা নাযায়, সেইকাৰণে মই পিঠা ঠাণ্ডা হ'বলৈ নিদিওঁ, একদম গৰমে গৰমে খাওঁ। লাইভ দেখাই আছোঁ আপোনাক পিঠা বনোৱা। আৰু এটা পিঠা দিয়া হৈ গৈছে, আৰু পটাপট খাই আছোঁ, পটাপট খাই লওঁ অলপ। এতিয়া আমাৰ ঘিলাপিঠা বনাবৰ কাৰণে ৰেডি হৈ গৈছোঁ। এয়া দেখিছে নিমখীয়া আৰু মিঠা দুটা ঘিলাপিঠা বনাইছোঁ। এতিয়া মিঠাখিনিয়া হৈছে, এতিয়া নিমখীয়াখিনি বনাবলৈ আৰম্ভ কৰিছোঁ। এতিয়া জুইত ঘিলাপিঠা বনি আছে, বনাওঁতে খাওঁ খাওঁ লাগি আছে, পটাপট ঘিলাপিঠা খাই লওঁ। পথাৰ মাজে মাজে আহি আছোঁ, বাগান হৈছোঁ, পথাৰলৈ নহয় আহি আছোঁ। এয়া দেখিছে জপনা লৈ আহি আছোঁ। এতিয়া জপনাখন যিহেতুকে বিহুত চুৱে লৈ গ'ল, এতিয়া কি কৰিম উপায় নাই, এতিয়া দিবলৈ আহি আছোঁ জপনা লৈ লৈ। তাৰপিছত এতিয়া পথাৰেদি আহি আছোঁ, নহ'লে ৰাস্তাই খান্দিবলৈ দিগদাৰ হয়। এতিয়া বাগান পাই আছোঁ বলোঁ, ফাইনেলি এতিয়া বাগান পাই গ'লোহি। এতিয়া এখন জপনা চক লৈ গ'ল, তাৰপিছত এতিয়া এইফালেদি এখন লৈ আহিছোঁ, এইখন লগাব লাগে। এতিয়া এইবোৰ দিন আছে জানো, আপোনালোকে কওকচোন কমেণ্টত জনাওক। তেনেকৈ জেওৰা জপনা চুৰ কৰিবলৈ এইবোৰ এতিয়া দিন নাই, এতিয়া বাগানত আহিছোঁ। এতিয়া পটাপট এখন লগাই লওঁ, এইফালেও দেখুৱাওঁ আপোনালোকক কেনেকুৱা পৰিৱেশ গ'ল। এখন এতিয়া লগাই আছোঁ, এইফালেদি জেওৰা আনিছিলে, এইফালে জেওৰা, এখন নতুন জেওৰা চক, এখন জেওৰা উঘালিবলৈ চেষ্টা কৰিছিলে। এইখন নতুন জেওৰা এখন মানে উঘালিব লাগে, এইবোৰ কিমান মূৰ্খ। এতিয়া সেইফালেদি জেওৰা পতি নিছিলে, এইখিনি লগাই থৈ আহিলোঁ। এতিয়া এইবাৰ জপনাখনত এটা ছিষ্টেম বেলেগ কৰি আছোঁ, আপোনাক দেখাবলৈ লৈছোঁ। এয়া চক, এতিয়া এইটো এটা চেন ছিষ্টেম কৰি দিছোঁ, জপনা নহ'লে খলকাই খলকাই নি থাকে, সেইকাৰণে সেইটো একদম পূৰা চেন লক কৰি একদম লগাই দিছোঁ। এবাৰ কি হয় চাওঁ। এতিয়া পটাপট ঘৰলৈ যাওঁ। এইটো ভিডিঅ' এইখিনিতে খামোৰ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ চেনেলটো লাইক কমেণ্ট আৰু
ট্ৰেক কৰিব নাপাহিব। আজিলৈ আমি জানিছোঁ, ধন্যবাদ, জি অল।